নমস্কাৰ, বিজনেছ নৰ্থইষ্টলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ সৈতে আছে এগৰাকী উদ্যোগী মিছেছ পিকল ব্ৰেণ্ডৰ ফাউণ্ডাৰ। তেখেতৰ নাম হৈছে কল্পনা মহন্ত। জানো আহক, তেখেতৰ এই বিজনেছটো কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে তেখেতৰ পৰাই আমি জানিবলৈ বিচাৰিম। নমস্কাৰ, আমাৰ বিজনেছ নৰ্থইষ্টলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি এই আচাৰৰ ব্যৱসায়টো কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে? মই এইটো আচলতে 2002ত ল'ৰা ছোৱালীবোৰ অলপ সৰু আছিল, তেতিয়া কিবা কৰিবলৈ খুব মন যায়, কি কৰিম কিবা কৰিম কৰিম। তাৰপিছতে গম পালোঁ যে এছ আৰ ডি তেনেকৈ ট্ৰেইনিং দিয়ে ফুড প্ৰচেছিঙৰ, ভাবিলোঁ এটা লৈ লওঁ। ফুড প্ৰচেছিঙৰ ট্ৰেইনিংটো ল'লোঁ, লৈ পেলাই খুব ভাল লাগিল। এতিয়া কামটো কৰোঁ কৰোঁ লাগি আছে, কি কৰিম। তাৰপাছতে আমাৰ মানে খানাপাৰাৰ কোৱাটাৰত হেৰি আছিলে, গছ আছিলে, কৰদৈ গছ, তাৰপাছতে কচুৰ গছ, তাৰপিছত জলফাই, সেইবিলাক দি মই ভাবিলোঁ এইবিলাককে লৈ দেখোন মই এটা কাম কৰিব পাৰোঁ। সেইখিনি সামগ্ৰী লৈয়ে মই খুব আচাৰ বনালোঁ। আচাৰ বনাই আমাৰ মানে কেম্পাছৰ ভিতৰতে কিছুমান দোকান আছিলে, দোকানবিলাকক মই মানে পেকেটিং কৰি ট্ৰে এখনত দি থৈ আহোঁ, বাইদেউ বিকি দিবচোন আৰু পইচাটো মোক পিছত দিলেই হ'ব, এনেকৈ এনেকৈ বিকিলোঁ। তাৰপিছতে ঘৰৰ পৰাও মিষ্টাৰৰ কলিগবোৰ আহে, লৈ যাওকচোন মই বিজনেছ এটা কৰিছোঁ, এনেকৈ দিবলৈ ধৰিলোঁ। আৰু তেওঁলোকে মানে খাই পেলাই খুব ভাল পায়, এই আপুনি দেখোন কিবা কৰিব পাৰে, সেই ভাল লাগিছে। তাৰপিছতে মোৰো মনটো ভাল লাগি গৈ আছে ভাল বুলি ক'লত। তাৰপিছতে খানাপাৰা কৃষি বিশ্ববিদ্যালয়ে এই আমাৰ ফিল্ডখন যে আছে তাতে মানে ডাঙৰ নৰ্থ ইষ্টৰ ভিতৰত এটা কম্পিটিশ্যন পাতিলে, পিঠা পনা, তাৰপাছতে ফুলৰ, তাৰপিছতে আচাৰৰ। তাৰপিছত মই বহুত দি চাওঁচোন, পাওঁ নাপাওঁ বেলেগ কথা আৰু। তাৰপিছতে তাতে গ'লোঁ, গৈ পেলাই ডিছপ্লে কৰিলোঁ মোৰ সামগ্ৰী, পিঠা আৰু কম্পিটিশ্যনত জইন কৰিলোঁ মানে, আৰু আচাৰো। আচাৰ মই ভাবিলোঁ বেলেগতকৈ মই নতুন এটা কৰোঁ। তাতে মানে বাৰীতে মানে ডাঙৰ ডাঙৰ এনেকুৱা যে কচুবোৰ থাকে নহয়, ডাল কচু বুলি কয় আৰু যিটো ঘিউ কচু, সেই কচুটোৱে আচাৰ আজিলৈকে খোৱা নাই, মই বনাওঁ। তাৰপিছতে সেই কচুটোৰে মই আচাৰ বনালোঁ, বনাই ডিছপ্লে কৰিলোঁ। তাৰপিছত যেতিয়া ৰিজাল্ট দিছে, তেওঁ কল্পনা মহন্ত ফাৰ্ষ্ট হৈছে, মন্ত্ৰটো খুব ভাল লাগি গ'ল। তাৰপিছত আকৌ পিঠাৰ ৰিজাল্ট দিলে, মানে পিঠাত মই থাৰ্ড প্ৰাইজ পাইছোঁ, তেতিয়াৰ পৰা অকণমান মনটো ভাল লাগিল। কিন্তু ঘৰুৱা মানে মোৰ সমস্যাৰ কাৰণে মই অলপ দিন মাজে মাজে বিৰতি কৰি কৰি মানে কামটো কৰি আছিলোঁ। কিন্তু এতিয়া আজি এই যোৱা এপ্ৰিল মাহৰ পৰা মই সম্পূৰ্ণকৈ ভাবিছোঁ যে মই এটা ব্ৰেণ্ড নিজৰ নামত ব্ৰেণ্ড কৰোঁ, আৰু বিজনেছটো ল'ৰা ছোৱালী ডাঙৰ হ'ল কি কৰিম, মানে ফ্লেটতো থাকোঁ কিবা এটা কৰোঁ, সেই ভাবিয়েই মানে ডাঙৰ ডাঙৰ বৈয়াম চৈয়াম আনি মই ফ্লেটতে এতিয়া বিজনেছটো আৰম্ভ কৰিছোঁ, আৰু মই কিবা এটা পাওঁ সেই আশাৰে। আপোনাৰ যিহেতু বিজনেছ এটা কৰিবলৈ আপোনাৰ অকণমান টকাৰ প্ৰয়োজন হয়, আপুনি কিমান টকা বাজেটত আপুনি এই বিজনেছটো আৰম্ভ কৰিছিলে? একচুৱেলি সঁচা কথা ক'বলৈ গ'লে প্ৰথমতে মই মোৰ নিজৰে হেৰি কৰি আছিলোঁ, মই মানে মহিলা 10 গোটেই এটা গোট খুলিলোঁ, জি এম চিৰ আণ্ডাৰত গোট খুলিলোঁ। গোট খোলাৰ পাছত জি এম চিয়ে ক'লে আপোনালোকক আমি লোন চোন দিম আৰু, তাৰপিছতে তেওঁলোকক লাগিলোঁ দিয়ক আমি কিবা কাম কৰিম। তেতিয়া সেই তেওঁলোকে আমাক HDFC বেংকৰ পৰা 1,00,000 টকা আমাৰ 10 ভিতৰত লোন দিলে, লোন দি আমি 10,000 পাই গ'লোঁ। তেতিয়া মানে বেলেগে বেলেগে বেলেগ কাম কৰিছে, মই এই আচাৰটোতে ফ'কাছ কৰি সেই 10,000 মই বিজনেছটো আৰম্ভ কৰিছোঁ। আপোনাৰ 10,000 টকাত আপুনি 10,000 টকাতে বৈয়াম কিনিছোঁ, মই মানে যিখিনি কেঁচা সামগ্ৰী আৰু 10,000 পৰা আৰম্ভ কৰিছোঁ। আপুনি কেঁচা সামগ্ৰীবোৰ ঘৰতে মানে ঘৰতে আপোনালোকৰ গছ আছিলে নে আপোনালোকে মাৰ্কেটৰ পৰা কিনিছিলে? নাই নাই, আমিতো ফ্লেটত থাকোঁ, হয় ঘৰত নাই, কিন্তু মই কি কৰোঁ এনেকৈ গাড়ীত গৈ ঘূৰি ফুৰিলে ক'ত মানে কি বস্তু পায়, আৰু আমাৰ ইয়াত সাধাৰণতে ভোট জলকীয়া খৰিচা এবাৰ বেছি ডিমাণ্ড হয় জানো অসমৰ বুলি ক'লে, মই এনেই সোণাপুৰ ছাইডে গ'লোঁ, যেনিবা ৰাস্তাৰ কাষত দেখিলোঁ দাম দৰ মানে কৰি পেলাই বস্তুবোৰ যাতে অকণমান সস্তাত পাম, আৰু আজিকালিতো দামেই হৈছে। মই মানে খুব কিন্তু লাৰ্জ পৰিমাণত এতিয়ালৈকে অনা নাই, ভাবিছোঁ লাহে লাহে আনিম, সেই তেনেকৈ য'ত পাওঁ অকণমান সস্তা পেলাই বস্তুটো উঠাই লওঁ, উঠাই তেনেকৈ বনাই আছোঁ। এমাহত আপুনি কিমানমান মানে আচাৰ বিক্ৰী কৰিব পাৰে আপুনি? আছে মোৰ লোকেলি কেইখনমান দোকান আছে, সেই দোকানকেইখনত দিওঁ, আৰু মই কোচিং চেলো কৰোঁ, লগত লৈ ফুৰাওঁ, লগৰ বান্ধৱী চান্ধৱী থাকিলে কৈ মই আচাৰৰ ব্যৱসায় কৰিছোঁ লওঁ না তেনেকৈ তেনেকৈ মোৰ লগৰবোৰেও লৈ যায়, সেই অনুপাতে মই মান্থলি 10-12,000 মোৰ হৈ যায় আৰু। আপোনাৰ এই আচাৰটো আপুনিতো বনাই আছে আচাৰবোৰ, কিন্তু বজাৰত বহুত লোকেও বনাই আছে আচাৰ, তো তেখেতলোকৰ লগত আপোনাৰ এই আচাৰটো মানে বেলেগ কি হয় আপোনাৰ আচাৰত?
কোৱালিটিটো কেনেধৰণৰ? কোৱালিটিটো মানে সব টিক্সটো শিকাই দিব নোৱাৰি ন, সবেই সব কথা জানি যায়। আজিকালি ইউটিউবত দেখিলেও সবেই গম পায়, মই কিন্তু সেইবোৰ ফলো নকৰো। মই মোৰ নিজৰ মেথডত মানে এতিয়া বিপণন ক্ষেত্ৰত মাজতে মই এক্সপ' জইন কৰিলোঁ, তাতে মই তেতেলীৰ এটা আচাৰ বনাইছিলোঁ। মানুহবোৰে মানে খাই আকৌ পিছদিনা বিচাৰি যায় মোৰ নাইকিয়া হৈছে, তেতিয়া মই ভাবিছোঁ যে বেলেগতকৈ নিশ্চয় মোৰ মানে বস্তুটো ভাল হৈছে, সেইকাৰণে বিচাৰি আহিছে, সেইটো মানে কনফিডেন্স এটা আহি গৈছে। কিন্তু চব কথা মানুহক কৈ দিলেতো লাভ নহ'ব ন। হয়, সেইটো আচাৰৰ ব্যৱসায়ত আপোনাৰ লাভৱান হ'ব পাৰিনে? লাভৱান মানে কি, মই যদি লাৰ্জ স্কেলত কৰোঁ নিশ্চয় আচাৰটোতো মানুহে খায়েই। আজিকালি ধৰক মাছ মাংস নহ'লেও আচাৰ অকণলৈ মানুহে ভাতকেইটা খায়, ল'ৰা ছোৱালীবিলাকেতো আচাৰ ভালেই পায়। সেইকাৰণে আমাৰ ইণ্টাৰনেশ্যনেল মই যিখিনি গম পাইছোঁ, আচাৰৰ ব্যৱসায়টো বহুত মানে কম পইচাত আৰু মানে নিজেই আৰামত ঘৰত থাকিয়েই মানে ঘৰ সংসাৰখন চাই কৰিব পাৰি, নিজৰ এটা হাত খৰচ ওলাই থাকে আৰু। আপুনি আচাৰৰ ব্যৱসায়ৰ লগতে কিবা বেলেগ ব্যৱসায়ো কৰিছে নেকি? ব্যৱসায় মানে মইতো আগতে যি মন যায় তাকে ব্যৱসায় আৰম্ভ কৰি চবৰে মোৰ মানে অকণমান অকণমান হ'লেও এক্সপিৰিয়েঞ্চ আছে যে মানে বিজনেছৰ কাৰণে মই মনটো কি কৰিব পাৰি কি কৰিব পাৰি মানে মই ভাবি থাকোঁ আৰু। তাৰপাছত মোৰ মিষ্টাৰ ৰিটায়াৰ কৰিলে, তেওঁ মানে লকডাউনত দুইটা বৰ হ'লেও ফ্লেটত থাকোঁ কি কৰিম, মই মানে মাজে মাজে গছপুলি ক'ৰবাত দেখিলে মেলিলে লগৰ হেৰিয়াত হ'লে এইবোৰকে কৰি থাকচোন, তেখেতেও বৰ হৈ পিনে ফ্লেটত গাড়ী পাৰ্কিঙতে লকডাউনত বহুত ফুল বনাই দিলে। হয়, আপুনি এতিয়ালৈ কিমানমান টকা মানে আপোনাৰ প্ৰফিটটো হৈছে? প্ৰফিট নোহোৱা বুলি নকওঁ, মোৰ নিজৰ মানে মিষ্টাৰ নোখোজাকে এতিয়ালৈকে মই চলি থাকিব পৰা হৈছোঁ তাৰমানে। অ'কে, আপুনি কিহৰ কিহৰ আচাৰ বনায়? মই এতিয়ালৈকে কঁঠালৰ আচাৰ, আম, বৰদৈ, তেতেলী, খৰিচা, বাঁহগাজ, আকৌ হেৰিয়াৰ এইটো ভোট জলকীয়া প্ৰায়খিনিৰে বনাইছোঁ। মই মানে নতুন নতুন প্ৰডাক্টবোৰৰ এইটোৰ পৰা বনাব পাৰি নেকি তেনেকুৱা মানে কেৰেলাৰ আচাৰ বনাইছোঁ। হয়, চুগাৰ মানুহবিলাকৰ কাৰণে তিতা কেৰেলাটো ভাল হয়, সেইটোৰ আচাৰ বনাইছোঁ। আমি দেখিছোঁ যে আপুনি আচাৰৰ লগতে আপুনি পিঠাৰো মানে ব্যৱসায় কৰিছে, সেইটোত লাভৱান হ'ব পাৰিনে? অঁ, পাৰি পাৰি, পিঠাত আজিকালি বহুত লাভৱান হ'ব পাৰি। কিন্তু আমি মানে লাৰ্জ স্কেলত নবনাওঁ, বজাৰত যিবোৰ পিঠা খায় মই ভাবোঁ মানুহবিলাকক ক'ব বিচাৰোঁ মানে কোৱালিটিটো ভাল হ'ব লাগে। বাহিৰৰ মানুহে খাই পেলাই যে অঁ অসমৰ মানুহে ইমান ধুনীয়া বস্তু বনায়, মোৰ কথা হ'ল সেইটো, আমি মানে কমকেই বনাওঁ, বস্তু ভাল হ'ব লাগে, সহায়ো কৰি দিওঁ আৰু যেতিয়া বেছি লগা হয় বিয়া বাৰু অৰ্ডাৰ কৰোঁ, লাগি যাওঁ আৰু নিজে। আৰু মোৰ মিষ্টাৰো আছে, মিষ্টাৰে যথেষ্ট সহায় কৰে, এই বটলিং কৰা, পেকেটিং কৰা, মানে লেবেল মৰা, এইবিলাক মোৰ ল'ৰাও আছে। সেইখিনি আচাৰখিনি টোটেলি মোৰ নিজৰ আৰু, আৰু পিঠা মই অৰ্ডাৰ চৰ্ডাৰ লওঁ বিয়া বাৰু যেতিয়া হয়। আপোনালোকৰ মানে আচাৰৰ যোনটো ব্যৱসায় কৰি আছে অফলাইনো পোৱা যায় লগতে অনলাইনো পোৱা যায়? অ'কে, আপোনাৰ কিমান টকা মানে বাজেটটো ক'লে, আপুনি কিমান প্ৰাইচত পোৱা যায় মানে? কিমান প্ৰাইচত মানে মই এতিয়া সদ্যহতে 200 গ্ৰামত 80 ৰুপিজ লৈ আছোঁ, আৰু ভোট জলকীয়া হ'লে 100 গ্ৰামত 80 ৰুপিজ, কাৰণ 900 টকা কিলোৱেই হয় ভোট জলকীয়া এতিয়া। তাৰপাছতে বাঁহগাজ ভোট জলকীয়া 70-80 ৰুপিজ এনেকৈ লগাই দিছোঁ আৰু, মানে বহুত বেছি এটা ক'লেও মানুহে নিকিনিব। প্ৰথমতে ব্যৱসায়টো কৰিলে অকণমান কম কৰিলে বা ভাল পালে তেতিয়া পিছত অকণমান দাম দিও কিনিব বিচাৰে, সেইটো কাৰণে যিটো মানুহে এফৰ্ড কৰিব পাৰে বৰ বেছি এটা কৰিলেও নিনিব ন। আৰু কিছুমান আচাৰ এতিয়া মেচিনত বনাই পটককৈ 100 টকা কিলোতে পাই যায় বুলি কৈ দিব, কিন্তু টোটেলি আমাৰ এইটো চাফ চিকুণ ধুনীয়াকৈ মানে মেচিনত বনালে পোকে চোকে গ'লেও কোনেওতো গম নাপায় ন। আমি এতিয়া নিজেও খাওঁ বা মানে ধুনীয়াকৈ বাচি মেলি তেনেকৈ বনাওঁ আৰু, দামটো সিমানটো ৰেঞ্জৰ ভিতৰতে ৰাখিছোঁ। ভৱিষ্যতত আপুনি আপোনাৰ আচাৰ ব্যৱসায়টো কেনেদৰে আগবঢ়াই লৈ যাম বুলি ভাবিছে? কেনেদৰে মানে মই ভাবিছোঁ, এতিয়া আৰু আমি ঘূৰি ফুৰাৰো বয়স নাই, সেইকাৰণে ল'ৰা আৰু ছোৱালীয়ে মোক বহুত এনকাৰেজ কৰে যে মা তুমি চিন্তা নকৰিবা, আমি আছোঁ আজিকালি তাহাঁতিতো চব প্ৰচেছবোৰ জানেই ন, আমিহে অকণমান মানে দিগদাৰ পাওঁ অনলাইন। ল'ৰাই কৈছে মা তুমি হেৰি নকৰা, খালী বনাই যোৱা, মই তোমাক তুমি মানে ব্ৰেণ্ড হেৰি হৈ থাকিবা আৰু মই তোমাক আগবঢ়াই নিম। ল'ৰাই মানে অনলাইনৰ চব সুবিধাখিনি কৰি দিব, ঘৰৰ পৰাও বিকিবা, মই লৈ যাম হোটেলে চোটেলে ডিছপ্লে কৰিব, এনেকৈ ডাব্বাত ভৰাই মানে দিছে আৰু, খাবলৈ খাই টেষ্টটো পাব লাগিব ন। তাৰপাছত সেইকাৰণে ভাবিছোঁ এইটোকে কৰি যাম আৰু, যেতিয়ালৈকে হেৰি বুঢ়া হ'লেওতো কৰিব পাৰিম এইটো বস্তু, কষ্ট নাই ন। হয়, সেয়া আৰু। ধন্যবাদ আমাক ইমানখিনি সময় দিয়াৰ বাবে। চাই থাকিব বিজনেছ নৰ্থ ইষ্ট।